हेलो फ्रेंड्स, मैं स्माइली और आपनलके साय আছে এভিপি द আসামিজ ভিজুয়াল পোর্টেল আৰু আসামিজ ভিজুয়াল পোর্টেল এভিপি আপনলকে সাই আছে মোর শো স্মাইল উইথ স্মাইলি। গতিকে আজি মই আহিছো আপোনালোকৰ সন্মুখলৈ বৰ ধুনীয়া ধুনীয়া কিছুমান টপিক লৈ কথা পাতিম, বহুতো কথা পাতিম, বহুত কথা আছে, কিছুমান ভাল ভাল টিপছ দিম আপোনালোকক আৰু যিবোৰ বস্তু, যিবোৰ নিউজ, যিবোৰ খবৰ আজি ট্ৰেণ্ডিং হৈ আছে তেনেকুৱা খবৰ কিছুমান আপোনালোকক মই দিম আজি গোটেই শ্ব'টোত। গতিকে আপোনালোকৰ লগত কানেক্ট হ'বৰ কাৰণে মই প্ৰথমতে ফেচবুকটো উলিয়াই লওঁ আৰু কানেক্টটো কৰি লওঁ। আপোনালোকে কি কিহৰ বিষয়ে জানিব খুজিছে, মোৰ লগত কি কথা পাতিব খুজিছে, সেই কথাসমূহ যাতে মই আপোনালোকৰ লগত ডিছকাছ কৰিব পাৰোঁ সেইকাৰণে আপোনালোকে মোক মেছেজ কৰক, মেছেজ মানে কমেণ্ট কৰক এই লাইভটোৰ তলত, যাতে মই আপোনালোকৰ লগত সেইখিনি কথা ডিছকাছ কৰিব পাৰোঁ। বাহাৰুলে এইখিনিতে লিখিছে হাই, হাই বাহাৰুল, কি খবৰ, ভালনে? আৰু বাহাৰুলে ক'ৰ পৰা লিখিছে হাই বুলি, ক'ত ঘৰ, ক'ৰ পৰা চাই আছে মোক জনালে সুখী হ'ম। আৰু এইখিনিতে কৈ দিওঁ আজি মই বহুত বিভিন্ন ধৰণৰ ধুনীয়া ধুনীয়া খবৰ আপোনালোকলৈ লৈ আহিছোঁ আৰু তাৰ ভিতৰতে প্ৰথমতেই এটা সুখবৰ বুলিয়েই মই ক'ম, অসমৰ কাৰণে, অসমৰ ছবি জগতৰ কাৰণে এটা সুখবৰ বুলিয়েই ক'ম। প্ৰথমতে মই ভাবিছোঁ সেই খবৰটো আপোনালোকক দি লওঁ। গতিকে খবৰটো হৈছে আমাৰ অসমৰ পৰিচালক কৃপাল কলিতা, নাম শুনিছে চাগে সবেই, কৃপাল কলিতাই এখন ছবি পৰিচালনা কৰিছিলে আৰু ছবিখনৰ নামটো হৈছে ব্ৰিজ, মানে দলং ব্ৰিজ। আৰু এই ব্ৰিজ ছবিখন আজি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ছেন ফ্ৰেন্সিস্কোত আজি প্ৰিমিয়াৰ হ'ব, প্ৰিমিয়াৰ হ'ব মানে আজি ৰিলিজ কৰা হ'ব ছেন ফ্ৰেন্সিস্কোত। গতিকে এইটো নিশ্চয়কৈ মই ভাবোঁ আমাৰ অসমবাসী ৰাইজৰ কাৰণে, অসমৰ ছবি জগতৰ কাৰণে এটা বৰ সুখবৰ, বহুত ডাঙৰ ভাল খবৰ মই ভাবোঁ। আৰু আপোনালোকে কি ভাবে সেইটো মোক যদি কমেণ্টত জনায় তেনেহ'লে বিৰাটেই ভাল লাগিব আৰু এই বিষয়ে আমি যথেষ্টখিনি কথা পাতিব পাৰিম, নহয়নে? এইখিনিতে বাহাৰুলৈ আকৌ লিখিছে গুৱাহাটী নিয়েৰ জি এম চি বুলি লিখিছে। অ' আচ্ছা, জি এম চি ওচৰৰ পৰা আপুনি কৈছে, নহয় জানো? ঠিক আছে, এই ছবিখনৰ বিষয়ে আপোনালোকে কি ভাবে মোক অলপ লিখকচোন, তেতিয়ালৈকে মই কৈ দিওঁ ছবিখনত কোন আছে আৰু বেকগ্ৰাউণ্ডত কেমেৰাত ডাইৰেকশ্যন কোনে কৰিছেতো ক'লোৱেই, সম্পাদনা কৰিছে কিশোৰ ডেকাই আৰু কেমেৰা কৰিছে, কেমেৰাত আছে আপোনাৰ ৰমেন ৰাভা, প্ৰযোজক হৈছে ৰমা কুমাৰ দাস আৰু সবিতা দেৱী, আৰু মুখ্য চৰিত্ৰত এক্টিং কৰিছে শিৱাৰাণী কলিতা আৰু আন চৰিত্ৰসমূহত এক্টিং কৰিছে পাৰ্থপ্ৰতিম দাস আৰু অনিন্দিতা দাসে, আৰু বহুতসকল শিল্পী কলা কৌশলী ইয়াৰ লগত জড়িত হৈ আছে। তেওঁলোকৰ নাম মই নাই লোৱা যদিও তেওঁলোকক ধন্যবাদ দিছোঁ আৰু তেওঁলোকক শুভেচ্ছা জনাইছোঁ তেওঁলোকৰ এই চিনেমাখনৰ কাৰণে। বহুত ভাল খবৰ আমাৰ। এইখিনিতে মই ভাবিছোঁ আপোনালোকক এটা সুন্দৰ গান শুনাই দিওঁ, এই গান এটা মোৰ বৰ শুনিবলৈ মন গৈ আছে, গানটো শুনাই দিওঁ বুলি ভাবিছোঁ, ক'ত গ'ল, অ'কে, আচ্ছা, এইখিনিতে আৰু এটা মেছেজ আহিছে, মেছেজটো প্ৰথমে পঢ়ি লওঁ। নয়নজ্যোতি কলিতাই লিখিছে আপোনালোকৰ লক্ষ্য আৰু উদ্দেশ্য প্লিজ, আমাৰ লক্ষ্য আৰু আমাৰ উদ্দেশ্য মানে আমাৰ এভিপিৰ কথা সুধিছে নে কি, মই ভালদৰে প্ৰশ্নটো বুজি পোৱা নাই, গতিকে আকৌ যদি ক্লিয়াৰ কৰি পেলাই আপুনি লিখি দিয়ে তেতিয়াহ'লে ভাল পাম। আচ্ছা, পৰ্টেলটোৰ লক্ষ্য আৰু উদ্দেশ্য কি? আমাৰ পৰ্টেলটোৰ লক্ষ্য আৰু উদ্দেশ্য নয়নজ্যোতি কলিতা অন্য একোৱেই নহয়, এইটো যিটো চিটুৱেশ্যন আমাৰ চলি আছে এইটো সময়ত, অসমত কৰোণাই হওক বা গোটেই পৃথিৱীতে হওক যিটো চিটুৱেশ্যন চলি আছে, যেনেকুৱা আজিকালি যান্ত্ৰিকতাৰ যুগত যেনেকুৱা এটা আমি বিজি হৈ থাকোঁ, এনি টাইম অনবৰতে কাম, কিবা কিবি ষ্ট্ৰেছ মাথাত লৈ থাকোঁ, গতিকে আমি ভাবিলোঁ কিয়নো আমি মানুহক অলপমান এণ্টাৰটেইনমেণ্ট নকৰোঁ কিয়, মানে অকণমান মানুহক হাঁহি ফূৰ্তি, অকণমান ফূৰ্তি দিবলৈ আমি চেষ্টা কৰিব খুজিছিলোঁ, সেইকাৰণে আমি এই পৰ্টেলটো ষ্টাৰ্ট কৰিলোঁ। আৰু এই পৰ্টেলটোৰ একদম মুখ্য উদ্দেশ্যই হৈছে যে আমি মানুহক, জনসাধাৰণক আমি অলপ মুখত হাঁহি বিলাম আৰু এণ্টাৰটেইনমেণ্ট কৰিম, সেইটোৱে আমাৰ মুখ্য উদ্দেশ্য। কেনেকুৱা লাগিলে আমাৰ উদ্দেশ্যটো আপুনি যদি আকৌ জনায় তেতিয়াহ'লে বিৰাটেই ভাল পাম। আৰু আমাক কোনে কোনে চাই আছে,
যদি মোক জনায় ইয়াতে লিখে তেতিয়াহ'লে মোৰ ভাল লাগিব। আৰু এটা খবৰ, এইটো কিন্তু বৰ ভাল খবৰ এটা নহয়, এইটো দুখৰ খবৰে, গতিকে দুখৰ খবৰটো মই শুনাই দিওঁ সুখৰ খবৰৰ মাজতে। অভিনেত্ৰী আশালতা, আপোনালোকে চাগে বহুতবাৰ তেওঁক হিন্দী চিনেমাত, মাৰাঠী চিনেমাত দেখিবলৈ পাইছিলে। আশালতা হৈছে মাৰাঠী এগৰাকী এক্ট্ৰেছ, আচলতে নাটক কৰে তেখেতে বিশেষকৈ, কিন্তু তেওঁ বলিউডৰ চিনেমাতো বহুতবোৰ কেৰেক্টাৰ কৰে, মাকৰ কেৰেক্টাৰ, নবৌৱেকৰ কেৰেক্টাৰ বহুত বেছি কৰে তেখেতে। আশালতা তেখেতৰ নাম। আশালতাৰ কৰোণাত আক্ৰান্ত হৈ মৃত্যু হৈছে, গতিকে তেওঁৰ মৃত্যুত দুখ প্ৰকাশ কৰিছোঁ। আৰু তেওঁ মৃত্যুৰ সময়ত বয়স আছিল 79 বছৰ। হিন্দী ছবিবিলাক তেওঁ কৰা চিনেমাসমূহ মই এখন দুখনৰ নাম কৈ দিছোঁ, আপোনালোকে যাতে চিনি পায়, তেওঁক ৰিকগনাইজ কৰিব পাৰে। তেওঁৰ চিনেমাবোৰ আছিলে আহিষ্টা আহিষ্টা, কোনোবাই যদি জানে, কোনোবাই যদি চাইছে তেতিয়াহ'লে কমেণ্টত লিখিবচোন দেই। আহিষ্টা আহিষ্টা, অংকুশ, শকিন আৰু ৱ, এইখনতো আমি চবেই চাইছোঁ, ৱ সাত দিন, অনিল কাপুৰৰ চিনেমাখন বিৰাট ভাল লাগে, ৱ সাত দিন, আৰু নমক হালাল, আৰু য়াদো কি কসম, এইখনতো মই জাষ্ট আপোনাক 6খন চিনেমাৰ নাম ক'লোঁ। কিন্তু তেওঁ 100খনৰো অধিক মাৰাঠী আৰু হিন্দী চিনেমা মিলাই 100খনৰো অধিক চিনেমা তেওঁ কৰিছে, মানে তেওঁৰ অৱদান চিনেমা জগতত বহুতেই বেছি। গতিকে ইমান এগৰাকী মানে প্ৰতিভাশালী এক্ট্ৰেছ আজি তেওঁ কৰোণাত আক্ৰান্ত হৈ মৃত্যু হৈছে, গতিকে বিৰাটেই দুখ প্ৰকাশ কৰিছোঁ, খুব বেয়া লাগিছে। গতিকে আপোনালোকৰ এইখিনিতে মই মেছেজবোৰ পঢ়িব লৈছোঁ, মেছেজ আহি আছে। বাহাৰুল হুছেইনে লিখিছে, জুবিন দাৰ ছং এটা প্লিজ। অ'কে, শুনিলোঁ বাৰু। তাৰপিছত নয়নজ্যোতি কলিতাই লিখিছে আকৌ, ভাল লাগিল আপোনাৰ পৰা এই বিষয়ে জানিব পাৰি। থেংক ইউ নয়ন, চাই থাকিব, মোৰ লগত থাকিব শেষলৈকে। নয়নজ্যোতি কলিতা আকৌ লিখিছে, মেম আপোনাৰ পৰিচয়টো প্লিজ। মোৰ নাম হৈছে স্মাইলি বৰুৱা, আৰু মই এভিপিৰ হয় ক্ৰিয়েটিভ হেড আৰু এই শ্ব'টোৰ হোষ্ট। স্মাইল উইথ স্মাইলি শ্ব'টোৰ মই হোষ্ট। আৰু কিবা জানিব খুজিছে যদি লিখক, মই আপোনাক জনাম। আৰু শ্ব'টোত একেবাৰে শেষলৈকে মোৰ লগত যাতে থাকে আপোনালোক। আৰু এইখিনিতে আৰু কেইটামান খবৰ মোৰ লগত আছে, গতিকে মই কিছুমান খবৰ যিহেতু লৈয়ে আহিছোঁ, গোটেইখিনি খবৰ মই আপোনালোকক এটা এটাকৈ জনাম বুলি ভাবিছোঁ। এইখিনিতে কওঁ IPLৰ কথা। IPL এবাৰ কোনে কোনে চাইছে বাৰু? মইতো IPL খুবেই ভাল পাওঁ চাই পেলাই, ক্ৰিকেট বুলি ক'লেই মই খুব ভাল পাওঁ, কিন্তু এইবাৰ বৰকৈ সময় পোৱা নাই, তথাপিও তাৰ মাজতে IPLখন চাবলৈ চেষ্টাই কৰিছোঁ। হাইলাইটছবিলাকেই হওক, মোবাইলত হ'লেও অলপ চলপকৈ চাবলৈ বিৰাটেই চেষ্টা কৰি আছোঁ, কিন্তু বহি পেলাই ঘৰত একেৰাহে IPLখন চোৱাৰ যিটো মজা, তেনেকুৱা কিন্তু মজাটো এইবাৰ নাপালোঁ, যিয়ে নহওক, তথাপিতো IPLখন চাবলৈ যথেষ্ট চেষ্টা কৰিছোঁ। গতিকে অকণমান অকণমান যিখিনি মই চাইছোঁ তাৰ ভিতৰতে মই যিখিনি মানে মেইন কথা মই আপোনালোকক ক'ব খুজিছোঁ। IPL মেটচখন এইবাৰ বোলে শুনামতে মানে ৱৰ্ল্ড ক্ৰিকেট অৰ্গেনাইজেশ্যনৰ ফালৰ পৰা দাবী কৰা হৈছে যে IPLৰ ষ্টাৰ্টিং যে অপেনিং শ্ব'টো, মানে উদ্বোধনী শ্ব'টো 20 কোটি দৰ্শকে এবাৰ চাইছে। তাৰমানে 20 কোটি দৰ্শকে চাইছে মানে আজিলৈকে যিকোনো স্পৰ্টছ প্ৰতিযোগিতাই হওক, মানে যিকোনো স্পৰ্টছ, অকল ক্ৰিকেট বুলিয়েই নহয়, মানে ইণ্ডিয়াতে নহয়, গোটেই বিশ্বত আজিলৈকে যিমানবোৰ খেলৰ প্ৰতিযোগিতা হৈছে সৰ্বাধিক দৰ্শক, তাৰমানে এইটো ৰেকৰ্ড এটা, চবতকৈ বেছি দৰ্শক হৈছে এইবাৰ IPLৰ উদ্বোধনীত, মানে অপেনিং যিখন শ্ব' আছিলে তাত, অপেনিং মেটচখনত। এইটোতো বৰ আচৰিত, সাংঘাতিক কথা এটা, এইটো বিৰাট প্ৰাউডৰো কথা এটা। আচলতে মানুহবোৰ বহুত দিন ৰৈ আছিলে, বহুত দিন ধৰি ক্ৰিকেট চাবলৈ পোৱা নাছিলে যে একদম অপেনিংছত ঠিকছে চাই দিলে, আমিহে অলপ অলপ চাবলৈ পালোঁ, বেছি চাবলৈ নাপালোঁ আৰু, মাজে মাজে থপিয়াই থপিয়াই অকণ অকণ চালোঁ বাৰু। আৰু কোনে কোনে IPLৰ প্ৰথম মেটচখন চাইছিলে মোক লিখিলে মোৰ ভাল লাগিব, সেই বিষয়ে কথা পাতিম, ঠিক আছে? অ'কে, আৰু এইখিনিতে কোনোবাই মেছেজ কৰিছে, জয়ন্ত শইকীয়া, ভাল লাগিল, থেংক ইউ জয়ন্ত, ক'ৰ পৰা লিখিছা জয়ন্ত মোক জনালে ভাল লাগিব। আপোনালোকে ক'ৰ পৰা মেছেজবিলাক কৰিছে মোক যদি জনাই যায় তেতিয়াহ'লে মোৰ কথা পাতিবলৈ ভাল লাগিব, আৰু আপোনালোকৰ জেগাখিনিৰ বিষয়ে অলপমান জানিবলৈ চেষ্টা কৰিম, নহয় জানো? অ'কে, আৰু এইখিনিতে লিখিছে,
সুদাক্ষিতা শইকীয়া, ধুনীয়া লাগিছে আপোনাক। থেংক ইউ সুদাক্ষিতা, তোমাৰ নামটো বৰ ধুনীয়া দেই, কোনে দিছিলে বাৰু অকণমান জনাবা নেকি? সুন্দৰ নাম। আচ্ছা সুদাক্ষিণা, অ' চৰি চৰি চৰি, সুদাক্ষিণা শইকীয়া, অ'কে, সুন্দৰ নাম। তুমি অকণমান জনাবাচোন কোনেনো নামটো দিছিলে। মোৰ নামটো বাৰু মোৰ মাহীয়ে দিছিলে দেই, স্মাইলি, সেইটো কাৰণে তোমাৰ নামটো ধুনীয়া কাৰণে সুধিছোঁ। তোমাৰ নামটো কোনে দিছিলে জনাবা। এটা কথা মোৰ নামটোক লৈ পেলাই কওঁচোন এইখিনিতে দেই, ক'বলৈ মন গৈছে। মোৰ নামটো যে স্মাইলি, বহুতে ভাবে ফেচবুক ওলোৱাৰ পিছত যে স্মাইলি হেৰি ইম'জিবিলাক থাকে, সেইবোৰ বস্তু ওলোৱাৰ পিছতহে মোৰ নামটো দিয়া বুলি বহুতে ভাবে। কিন্তু নহয়, এইটো একদম ৰং কনচেপ্ট। মই জন্ম হোৱাৰ 7 দিনৰ পিছতে মোৰ নাম স্মাইলি দিয়া গৈছিলে। গতিকে যিসকল মানুহে তেনেকে ভাবে, সেইসকল মানুহৰ জ্ঞাতাৰ্থে জনাই দিলোঁ যে মোৰ নামটো জন্মৰ 7 দিনৰ পিছৰ পৰাই স্মাইলি হয়। ঠিক আছে, থেংক ইউ। আৰু এইখিনিতে আহিছে মেছেজ আমালৈ, মানে মোৰলৈ, বাহাৰুল হুছেইনৰ। মই চাইছোঁ IPL ফাৰ্ষ্ট মেটচখন। অ'কে, চাইছিলে ন? কেনেকুৱা লাগিলে? মই অকল হাইলাইটছখিনিহে এবাৰ চাবলৈ পালোঁ, বেলেগ নাপালোঁ চাবলৈ। বৰ দুখ পাইছোঁ অন্তৰত, জানেনে বাহাৰুল। কেনেকুৱা লাগিলে, কোনে কি ছিক্স মাৰিলে, ফ'ৰ মাৰিলে, কোনে ভাল খেলিলে, কোনে বেয়া খেলিলে, অকণমান যদি আপুনি জনাই দিয়ে তেতিয়াহ'লে মই আৰু অকণ আপডেট হৈ থাকিম, মানে IPLৰ ফাৰ্ষ্ট খেলখনক লৈ পেলাই। থেংক ইউ লিখাৰ কাৰণে, লাষ্টলৈকে থাকিব মোৰ লগত, ঠিক আছে। আৰু জয়ন্ত শইকীয়াই লিখিছে নৰ্থ লখিমপুৰ। অ'কে, নৰ্থ লখিমপুৰ বৰ সুন্দৰ জেগা। লখিমপুৰ মই গৈছোঁ, বিৰাট ধুনীয়া জেগা এখন আপোনাৰ লখিমপুৰ। আৰু লখিমপুৰৰ মানুহবিলাক বৰ মৰমীয়াল দেই। মই যিমানবোৰ মানুহক লখিমপুৰৰ চিনি পাওঁ, প্ৰত্যেকজনেই, প্ৰত্যেক ঘৰ মানুহলৈ মানুহকে মই মিছ কৰোঁ, মানে বিৰাট মৰম কৰে। মই আচলতে থিয়েটাৰত আছিলোঁ বহুত বছৰ, তেতিয়া থিয়েটাৰত থাকোঁতে মই বিভিন্ন জেগা অসমৰ ঘূৰিবলগীয়া হৈছিলে। তেতিয়া মই লক্ষ্য কৰিছিলোঁ যে লখিমপুৰবাসী ৰাইজসকল বৰ মৰমীয়াল, কথাই বতৰাই একদম আপোন আপোন লাগে। ঘৰৰ পৰা যে ইমান এক বছৰ আমি আঁতৰি থাকোঁ, তেনেকৈ মৰম দিলে বৰ ভাল লাগে। থিয়েটাৰত থকা মানুহ যদি কোনোবাই মোৰ শ্ব'টো চাই আছে, তেতিয়াহ'লে এইটো কথা বুজি পাব কিন্তু, নহয় জানো? থেংক ইউ জয়ন্ত, মোক শ্ব'টো চাই থকাৰ কাৰণে আৰু কমেণ্ট কৰাৰ কাৰণে। কিন্তু শেষলৈকে মোৰ লগত থাকিব লাগিব হা, লাষ্টলৈকে থাকিব। আৰু দিগন্ত হীৰাই লিখিছে হাই। হাই দিগন্ত, ক'ৰ পৰা কৈছা তুমি, ক'ৰ পৰা লিখিছা, সেইটো যদি লিখি দিয়া ভাল হয়। আৰু নীলু য়াং জুৱে লিখিছে বা জ্যোতি লগা গাহৰিৰ ৰেচিপি এটা জনাব দেই। নিশ্চয় নীলু, মই এইটো ডেফিনেটলি জনাম, তোমাক জনাম কি, এতিয়া জনাই দিছোঁ ৰবা। জ্যোতি লগা গাহৰি বুলি ক'লে মোৰ খাই যিটো ভাল লাগে, যিটো ৰেচিপি, মই সেইটোৱে কৈছোঁ নীলু। নীলু ক'ৰ পৰা লিখিছা প্লিজ এবাৰ কৈ দিবা হা, তেতিয়া মই গম পাম। জ্যোতি লগা গাহৰি মোৰ মতে দেই, খৰিচা বুলি ক'লে বুজি পাই নাই জানো, বাঁহৰ গাছ যে, বাঁহৰ গাছ, কেঁচাটো যিটো, কেঁচাটো ডাঙৰ ডাঙৰকৈ, অকণমান ডাঙৰ ডাঙৰকৈ কাটিব লাগে। আৰু ফ্ৰেছ একদম লাইপাত, লাইপাতটোতকৈ ঠাৰিটো দিব লাগে। ইচ, কি ক'ম আৰু, লোভেই লাগি গ'ল। এইফালে লাঞ্চৰ সময়, একদম ধুনীয়াকৈ কুকাৰ এটাত বহাবা, বহাবা বুলিয়ে কৈছোঁ, ফটোখন দেখি তুমি সৰু সৰু লাগিছে, সেইকাৰণে কুকাৰ এটা বহাবা, তাতে অলপমান পানী দিবা, গাহৰিখিনি ধুনীয়াকৈ ধুবা, ধুই লৈ দিবা, তাতে চব দি দিবা, হালধি নিদিবা খালি, আৰু অকণমান পিঁয়াজ কাটি দিবা, নহৰু আদা অকণ খুন্দা মাৰি দিবা, নিমখ দিবা, জলকীয়া কেইটামান দিবা, শুকান জলকীয়া এটা দিবা, আলু এটাও দি দিবা পাৰিলে গোটাকৈ, বিলাহী দিবা দুটামান, চববোৰ দি লাইশাকৰ ঠাৰিকেইডাল খালি লাষ্টত দিবা, নহ'লে বহুত বেছি সিজি যাব কুকাৰত দিলে। তাৰপিছত ধুনীয়াকৈ এটা চিটি লগাই দিবা, এটা বা দুটা, দুটা দিলে বেছিয়ে হয় একচুৱেলি, এটা দিলেই হ'ল। তাৰপিছত ঠাণ্ডা হোৱাৰ পিছত অকণমান আৰু সিজাই দিবা, আৰু লাইপাতকেইটা দি দিবা, তাৰপিছত খাবা, খাই পেলাই মোক জনাবাচোন দেই কেনেকুৱা লাগিলে, আৰু পাৰিলে লৈয়ো আহিবা অকণমান হা, ভাল লাগিব। আমাৰ অফিচলৈ, অফিচৰ এড্ৰেছটো বাৰু মই দি দিম, জনাবা কেনেকুৱা লাগিলে। অ'কে, আৰু নীলু তোমাৰ ঘৰ কথাটো জনাবা। আৰু এইখিনিতে আকৌ আমাক মোক মেছেজ কৰিছে অৰুন্ধতী বৰুৱাই। হাই বা, কি খবৰ? ভাল অৰুন্ধতী, তোমাৰ কেনেকুৱা, ভালনে? তোমাৰ ঘৰ ক'ত জনাবাচোন দেই, আৰু লাষ্টলৈকে থাকিবা, চবকে কৈছোঁ। জয়ন্ত শইকীয়াই কৈছে থেংকছ বা, ৱেলকাম জয়ন্ত। আৰু ভূপেশ প্ৰিয়মে কৈছে স্মাইলি বাৰ এক্টিং চাম, বহুত দিন চাব পোৱা নাই। আচ্ছা, তুমি মোৰ এক্টিং চাইছা নেকি আগতে?
চাইছা যদি ক'ত চাইছা মোক জনাবাচোন দেই, মই একচুৱেলি পাহৰিছোঁ অকণমান। আৰু ফেচবুকত যিখন ডিপি ফটো থাকে ইমান সৰু থাকে, গতিকে চিনি পাবলৈ অকণমান দিগদাৰেই তেনেকৈ। সেইকাৰণে আৰু ক'ৰ পৰা কৈছা মোক জনাবা হা। অ'কে, ভূপেশ প্ৰিয়মে লিখিছে ফ্ৰম নলবাৰী চামতা। অ' চামতাত ন, চামতাততো পূজাৰ পেণ্ডেল হয়, তুমি চাগে পূজাৰ পেণ্ডেলতে চাইছিলা। আৰু তোমাক লগ পাইছোঁ নেকি বাৰু মই কেনেবাকৈ, সেইটোও জনাবাচোন। চামতাত দুখন থিয়েটাৰ, তিনিখন থিয়েটাৰ পেণ্ডেল কৰিছিলোঁ, তো কোনখনৰ চাইছিলা মোক জনাবাচোন, আৰু কোনখন নাটক চাইছিলা শুনিব মন যায় ন, কেতিয়া ভাল লাগে তেনেকৈ। ভাল লাগিলে তুমি তেনেকৈ মেছেজ কৰিলা দেই, বিৰাটেই ভাল লাগিলে। নাটক চাই ভাল পাইছা যদি খুব ভাল লাগিছে মোৰ শুনি পেলাই, থেংক ইউ ছ' মাছ। আৰু ধ্ৰুৱজিত হেন্সি ৰাভা, প্ৰগ্ৰাম চাই ভাল লাগে, ভাল লাগিছে। অ'কে, থেংক ইউ, থেংক ইউ ধ্ৰুৱজিত। আচ্ছা ধ্ৰুৱজিতে ক'ৰ পৰা কৰিছা, মানে ক'ৰ পৰা মেছেজ কৰিছা তুমি মোক জনাবাচোন, থেংক ইউ হা তুমি এপ্ৰিচিয়েট কৰাৰ কাৰণে। আৰু ধ্ৰুৱ শৰ্মাই লিখিছে বা দুই মিনিটত মেগী কেনেকৈ বনায় জনাব নেকি। হ'ব আৰু, এইটো বাচ্ছা বাচ্ছাও জানে আৰু, হ'ব হা, তুমি জানা, নাজানা যদি আকৌ কৈ দিওঁ বাৰু। পানী এসোপা দিবা, তাতে মেগী পেকেটটো দিবা, মছলাখিনি ঢালিবা, উতলাই দিবা, 2 মিনিট খাই দিবা। অ'কে, ধেমালি কৈছোঁ হা, লাষ্টলৈকে থাকিবা দেই ধ্ৰুৱজিত, ধ্ৰুৱজিত নহয়, ইয়াৰ নাম ধ্ৰুৱ শৰ্মা। অ'কে, থাকিবা হা, আৰু ক'ৰ পৰা কৰিছা তুমি মোক জনাবাচোন। নয়নজ্যোতি কলিতা চাই ভাল লাগিছে বাইদেউ, থেংক ইউ নয়নজ্যোতি, চাই থাকিবা আকৌ তেতিয়াহ'লে হা। ঠিক আছে, এইখিনিতে আৰু এটা খবৰ দি লওঁ মই, আকৌ পঢ়িম মেছেজ, কোনো ক'তো নাযাব, একদম ৰৈ থাকিব হা। কালিৰ খেলখনত ৰাজস্থান ৰয়েলছ জিকিলে ন, ভাল লাগিলে চাই পেলাই। আৰু ধোনীয়ে কি 6 মাৰিছে কালি, বাপৰে, 6ৰ ওপৰত 6, তথাপিও চেষ্টাটো কৰিছিল, তথাপি নিজিকিলে এতিয়া কৰিব কি। ৰাজস্থান ৰয়েলছ জিকিলে, চেন্নাই ছুপাৰ কিংছ হাৰিলে। চেন্নাই ছুপাৰ কিংছৰ অধিনায়ক হ'ল ধোনীয়ে বহুত 6 মাৰিলে কিন্তু নিজিকিলে। ঠিক আছে, অ'কে, কৈ বাট নেহি, মানে কি আৰু, খেলততো হৰা জিকা থাকেই ন, গতিকে প্ৰথম মেটছখনত জিকিলে, ছেকেণ্ড মেটছখনত হাৰিলে, কৈ বাট নেহি, আকৌ জিকি যাব। ঠিক আছে, আৰু IPLত কোনজন কেপ্টেইন, কোনটো দলৰ কোনজন কেপ্টেইন আপোনালোকৰ প্ৰিয় ফেভৰেট হয়, আৰু কাক আপোনালোকে ছাপৰ্ট কৰিছে লিখকচোন, ভাল লাগিব। মই কিন্তু ধোনীকে ছাপৰ্ট কৰোঁ দেই, কাকো নক'ব কথাটো, খালি ধোনীক বিৰাট ভাল লাগে ন। ৰ'ব, মেছেজবিলাক গৈয়ে আছে, ক'ৰবাত পাবগৈ এতিয়া, গৈ পেলাই মেছেজখিনি পঢ়ি লওঁ হা। নীলু য়াংজু, গাহৰি ৰেচিপি সোধাজন ন, মই টিহুৰ পৰা কৈছোঁ। অ'কে, টিহু পাঠশালা, বৰ ধুনীয়া জেগা, সেইডোখৰ দেখোন একদম লোকেল গাহৰি পোৱা জেগা, সেইকাৰণে গাহৰি ৰেচিপি সুধিছিলা নেকি। অ'কে, অৰুন্ধতী বৰুৱা, মোৰ ভাল, আপোনাক মই শিৱসাগৰত লগ পাইছিলোঁ, আপোনাৰ কোনোবা ৰিলেটিভ আছে তাত, লটছ অফ লভ, থেংক ইউ লাভৰ কাৰণে। অ, শিৱসাগৰত মোৰ মাহীহঁত থাকে, মই মাহীহঁতৰ তাতেই প্ৰায় ডাঙৰ হোৱা বুলি ক'লেও বেয়া নহয়, শিৱসাগৰৰ তাতেই, মাহীহঁতৰ ঘৰৰ ওচৰতে নেকি তোমাৰ ঘৰ, লিখিবাচোন দেই। অ'কে, আৰু অনুপম বৰুৱাই লিখিছে বৰ ধুনীয়া লাগিছে বাইদেউ, থেংক ইউ অনুপম, ক'ত ঘৰ আপোনাৰ জনাবচোন, আৰু থাকিব লাষ্টলৈকে। আৰু দীপাঞ্জল বৰা, নাইচ প্ৰগ্ৰাম, থেংক ইউ দীপাঞ্জল, তই মোৰ বন্ধু দীপাঞ্জল নেকি বাৰু, আমি কলেজত একেলগে পঢ়া, ক্লাছমেট আছিলোঁ। অ'কে, চাই থাকিবি হা যদি সেইটোৱে দীপাঞ্জল। বিজয় চৌহান জে জেড জি, আই এম ফ্ৰম সদিয়া, সদিয়া, অ'কে, সদিয়াটো আৰু কি ক'ম আৰু, অসম জেগা, ইমান ধুনীয়া প্ৰাকৃতিক পৰিৱেশ, একেবাৰে একদম ৰ মানে আপুনি কিবা এটা যদি যান্ত্ৰিকতাৰ পৰা দূৰত ক'ৰবাত গৈ পেলাই যদি থাকি শান্তি পাবলৈ মন যায় সদিয়ালৈ গুচি যাওক, বিৰাটেই ভাল লাগে থাকি পেলাই, বৰ সুন্দৰ জেগা। ঠিক আছে, ভাল লাগিলে বিজয় তুমি কমেণ্ট কৰাৰ কাৰণে, এনেকেই কমেণ্ট কৰি থাকিবা, আমাৰ শ্ব'টোক মৰম দি থাকিবা আৰু লাষ্টলৈকে থাকিবা হা, থেংক ইউ। আৰু বড়ো জুৰি নিহাৰ মিতা, এইটো নামটো বৰ ভাল লাগিছে দেই, বৰ ধুনীয়াকৈ লিখিছে ফেচবুকত, আনকমন নাম, এইটো কেতিয়াও মানুহে বিচাৰিলে নাপাব, মানে বোলে তোমাৰ নামটো কি কি বুলি আছা ফেচবুকত সুধিবই লাগিব মানে, তেতিয়াহে পাব।
এভিপি বহুত ধুনীয়া ধুনীয়া প্ৰগ্ৰাম কৰে, নিউ চেনেল চাই ভাল লাগিছে, থেংক ইউ। কি বুলি মাতিম তোমাক এতিয়া, বড়ো জুৰি নিহাৰ মিতা কি বুলি মাতিম জনোৱা না, তেতিয়াহে মই মাতিব পাৰিম। ইমান দীঘল নামটো মাতোঁতে মোৰ উশাহ নিশাহ বন্ধ হৈ যাব মানে। অ'কে, বড়ো জুৰি নিহাৰ মিতা, থেংক ইউ আমাৰ প্ৰগ্ৰেমবোৰ ভাল পোৱাৰ কাৰণে। কিন্তু আমাৰ এইটো চেনেল নহয়, আৰু পৰ্টেল। অ'কে, থেংক ইউ, লাষ্টলৈকে থাকিবা আৰু জনাবাচোন এইটো তোমাৰ কোনটো নাম মাতিলে তুমি ভাল পাবা। জিনা ৰাজকুমাৰী গোস্বামী, জিনা বা হাই, কি কৰিছে, ভালনে আপোনাৰ খবৰ জিনা বা? হাই, নাইচ প্ৰগ্ৰেম স্মাইলি, থেংক ইউ জিনা বা, আপুনি কোৱা মানে মিনচ এ লট, থেংক ইউ চ' মাছ, সঁচাকৈ ভাল লাগিছেনে, থেংক ইউ। অ'কে জিনা বা, লাষ্টলৈকে থাকিব হা। আৰু লিখিছে ধ্ৰুৱ শৰ্মাই, লিখিছে আকৌ, এনেই কমেডি কৰিলোঁ দেই বা, আৰু মই বৰপেটা ৰোডৰ পৰা কৈছোঁ, ৰাজস্থানৰ টীমত এইবাৰ অসম সন্তান ৰিয়ান পৰাগো আছে। সঁচাকৈ সেইটো বহুত আমাৰ কাৰণে গৰ্বৰ কথা, ৰিয়ান পৰাগ এইবাৰ আই পি এলত আছে, অসম সন্তান, বৰ বেছি বয়সৰ নহয় তেওঁ, কিন্তু তথাপিতো আমাৰ কাৰণে বহুত গৌৰৱৰ কথা এইটো, যে আমাৰ অসমৰ এজন ল'ৰা ইমান ওপৰত গৈছে, একদম নেশ্যনেল লেভেলত, ইণ্টাৰনেশ্যনেল লেভেলত খেলিছে, ইমান ভাল লাগে ন ভাবি পেলাই, সঁচাই। আৰু অনুপম বৰাই লিখিছে, বিৰাট কোহলি, অ'কে বিৰাট কোহলি আপোনাৰ ফেভৰেট ন, আচ্ছা আচ্ছা, বিৰাট কোহলিক ভাল পাওঁ বাৰু, কিন্তু তথাপি ধোনী অকণমান তাতকৈ বেছি ভাল। অ'কে, নাই শুনা বুলি ক'ব দে, নাই শুনা মই কি কৈছোঁ। অ'কে, গোটেইকেইখন মেটচ চালেনে, মানে যিকেইখন হৈছে দুখনেইতো হৈছে, চাইছেনে গোটেইকেইখন জনাবচোন, সকলো লাষ্টলৈকে থাকিব লাগিব দেই, চব একদম লাষ্টলৈকে থাকিব, নাযাব কিন্তু। আৰু বড়ো জুৰি নিহাৰ মিতাই আকৌ লিখিছে, অথনিও পোৱা এগৰাকী ৰঙা ৰঙা গাল লগা বা জনীৰো প্ৰগ্ৰাম চাই ভাল লাগিল। অ' ৰঙা ৰঙা, ৰঙা ৰঙা গাল বা ন, তাই হ'ল কুইনি, ৰঙা ৰঙা গাল, আমাৰ চব ৰঙা ৰঙা গাল মানে, কি ক'বা আৰু, তাই কুইনিও ৰঙা ৰঙা গাল, মোৰো ৰঙা ৰঙা গাল, চাই প্ৰগ্ৰামটো ভাল পাইছে গতিকে কথা নাই, থেংক ইউ ৰঙা ৰঙা গাল বুলি কোৱাৰ কাৰণে। বিজয় চৌহান জেড জিয়ে আকৌ লিখিছে, মাই কেপ্টেন ইজ এম এছ ডি, অ'কে এম এছ ডি মানে, এম এছ ডি মানে নুবুজিলোঁ, আকৌ লিখক না বিজয়, ধৰিব। দীপাঞ্জল বৰাই কৈছে, য়েছ অ'কে দীপাঞ্জল, লাষ্টলৈকে চাই থাকিবি দেই একেবাৰে, আৰু আমাৰ পেজবিলাক লাইক ফ'ল' কৰিছনে নাই ধুনীয়াকৈ, আৰু আপোনালোক চবকে কৈছোঁ আমাৰ পেজবোৰ লাইক ফ'ল' কৰি থৈ দিব দেই, ফেচবুকত, ইউটিউবত, টুইটাৰত আৰু ইনষ্টাগ্ৰামত, গোটেইখিনি ধুনীয়াকৈ লাইক আৰু ফ'ল' কৰি থৈ দিব, আৰু প্লেচ কি কয় প্লে কি বুলি কয় এইটো গুগল প্লে ষ্ট'ৰত গৈ পেলাই আমাৰ এপটো ডাউনলোড কৰি ল'ব, দ্য এভিপি ডট ইন মাৰিলে আমাৰ এপটো ওলায়ে যায়, গতিকে এপটো ডাউনলোড কৰি থৈ দিব, থেংক ইউ ডাউনলোড কৰিবৰ কাৰণে আগতীয়াকৈ। আৰু মোৰ এই প্ৰগ্ৰেমটো, আমাৰ চব প্ৰগ্ৰেম এইটো বুলিয়েই নহয়, সকলোখিনি প্ৰগ্ৰেম আমাৰ শ্বেয়াৰ কৰি থাকিব কিন্তু, তেতিয়াহে ভিউৱাৰ্ছ বাঢ়িব, ভিউ বাঢ়িব নহয় জানো, ফলোৱাৰ্ছ বাঢ়িব, তেতিয়াহে ধুনীয়া ধুনীয়া প্ৰগ্ৰেম লৈ লৈ আহি থাকিব পাৰিম আমি চবেই। এই প্ৰগ্ৰেম, এই যিটো লাইভটো গৈ আছে, সেই লাইভটো শ্বেয়াৰ কৰি দিয়কচোন চবেই, ৱাটছ পাৰ্টি কৰি দিয়ক, তেতিয়াহ'লে ভাল লাগিব। কোনে কোনে কৰিলে জনাবচোন দেই, তেতিয়াহে গম পাম কোনে কোনে কৰিছে। অ'কে, আৰু টুনু দাসে কৈছে, কি খবৰ, ভাল ভাল, আপোনাৰ ভালনে, ক'ৰ পৰা কৰিছে টুনু, লিখিবচোন। শেখৰ শইকীয়াই কৈছে, ভাল লাগিছে দেই, থেংক ইউ বাবু, এইটো মোৰ ভাইটি হয়, মামাৰ ল'ৰা, থেংক ইউ বাবু, ভাল লাগিছে বুলি কৈছ, লাষ্টলৈকে চাবি আৰু আমাৰ পেজখন ফ'ল' কৰি দিবি আৰু শ্বেয়াৰ কৰি দে এতিয়াতে। আৰু অনুপম বৰুৱাই কৈছে, বৰা, অনুপম বৰাই কৈছে, মোৰ ঘৰ বোকাখাটত বাইদেউ, অ' হয় নেকি আপোনাৰ ঘৰ বোকাখাটত, ময়োতো সেইখিনিৰে, মোৰ ঘৰো বোকাখাটৰ ওচৰতে বনগাঁৱত, মাৰ ঘৰ মানে, তো বোকাখাটৰ ক'ত থাকে আপুনি জনাবচোন দেই, আপুনি বোকাখাটৰ বুলি কৈ দিয়াৰ লগে লগে মোৰ ঘৰলৈ মনত পৰি গ'ল নহয়, গম পাইছেনে, লকডাউনৰ আগৰ তিনিমাহমান আগৰ পৰা ঘৰলৈ যোৱাই নাই, গম পায়, বিৰাট মনত পৰিছে, আপোনাৰ বোকাখাট শব্দটো দেখিয়ে ভাল লাগি গ'লগৈ কিবা এটা, আৰু বোকাখাটৰ পুৰীৰ কথা মনত পৰি গ'ল,
কি আছিলে গোপাল কৃষ্ণনে কি, তাত যে পাই কি আছিল নামটো অলপ পাহৰিলোঁ মই। পুৰীৰ কথা মনত পৰি গৈছে, একদম দৃশ্যটো চকুৰ আগত ভাহি আহিছে মানে। থেংক ইউ মেছেজ কৰাৰ কাৰণে, থাকিব লাষ্টলৈকে। আৰু প্ৰমিত ৰাজ ৰহিদাস, ৰহিদাস অ'কে, হাই বা কি খবৰ, ভালনে? ভাল ভাল ৰবি, মোৰ ভাল, ৰবি নহয় প্ৰমিত, প্ৰমিত ৰাজ ন, অ'কে ভাল, মোৰ খবৰ ভাল, তোমাৰ ভালনে? আৰু বাজনী হাঁহিটো বৰ ধুনীয়া, কেলে নহ'ব, মোৰ নামেই স্মাইলি। থেংক ইউ ছ' মাছ, ধেমালি কৰিছোঁ আকৌ দেই, বেয়া চেয়া নাপাবা, বৰ মৰম লগা দেই বাজনী, একদম ধন্যবাদ, আৰু ইমান ধুনীয়াকৈ কৈছে কথাবোৰ, হয় নেকি? থেংক ইউ, তুমি ক'ৰ পৰা কৰিছা, তুমি মেছেজ কৰি পেলাই জনাবাচোন দেই। আৰু ভূপেশ প্ৰিয়মে কৈছে, বা ৰাজশ্ৰী থিয়েটাৰত চালোঁ চাগে, ৰাজশ্ৰী থিয়েটাৰত গৈছিলোঁ, তাৰে চাগে বলি নাটকখন চাইছিলা ন, কেনেকুৱা লাগিলে বাৰু, চাই পেলাই জনাবাচোন দেই। বহুত আগৰ কথা, নাই কমেও আজি 12-13 বছৰ আগৰ কথা হ'ব ন, ভাল লাগিলে, চামতাত ঘৰ ন তোমাৰ। আৰু সমীৰণ শৰ্মা বৰুৱাই লিখিছে, খুব ধুনীয়া দেই, হাই উজ্জ্বল, কি খবৰ? এইটো মোৰ ফ্ৰেণ্ড হয় সমীৰণ শৰ্মা বৰুৱা, আমি বৰ ভাল বন্ধু, বহুত যুগৰ পৰা আমি ভাল বন্ধু, ক'বলৈ গ'লে চাগে 17-18 বছৰ মানেই হ'ল আমি একদম বন্ধু, আজিলৈকে আমাৰ বন্ধুত্ব ভগা নাই, গতিকে ভাল লাগিলে উজ্জ্বল, তুমি চাই আছা আৰু সদায় আমাৰ প্ৰগ্ৰেমবিলাক চাই যাবা, শ্বেয়াৰ কৰি দিবা, লাইক কৰি দিবা, ফ'ল' কৰি দিবা, চব কৰি দিবা, ঠিক আছে, আৰু লাষ্টলৈকে থাকিবা মোৰ প্ৰগ্ৰেমটোত, বাকী চবৰে যিমান আমাৰ আছে, যি যি অনুষ্ঠান আছে সকলো প্ৰগ্ৰেম চাবা হা, আৰু চবকে ভাল লাগিছে নে বেয়া লাগিছে ক'বা আৰু কমেণ্ট কৰি পেলাই, ঠিক আছে। বড়ো জুৰিয়ে আকৌ লিখিছে, জুৰি মাতিব বা, নিহাৰ নামটোতো হাবিৰ হয় মানে, অ' আচ্ছা, তুমি বিয়া হ'লা, বিয়া হোৱা হৈ গ'লা ন, মই বোলো ইমান সৰু ছোৱালী নিচিনা লাগিছে ফটোখনত, মই বিয়া হোৱা নাই বুলি তুমি বুলি কৈছিলোঁ দেই, ছৰী, বিয়া নাপাবা, তথাপিতো মোতকৈ চাগে সৰুৱে হ'বা, ফটোখন দেখি পেলাই গম পাইছোঁ বাৰু, নিহাৰ নীলাভ কোঁৱৰ নাম হাবিৰ, অ'কে নিহাৰ নীলাভ কোঁৱৰ, ইমান ধুনীয়া নাম, বা ক'ৰ হয় তোমালোক জনাবাচোন। আৰু মোৰ জুৰি, তোমাৰ নাম জুৰি ন, তোমাক জুৰি বুলি মাতিম তেতিয়াহ'লে, মৰমতে নিহাৰ নামটো লগাই লৈছোঁ বা, অ' চুইট, ঠিকে কৰিছা, ভাল কথা, মৰমত থাকিবা এনেকৈ একদম মিলা প্ৰীতিৰে, সুখৰ সংসাৰ হওক, তোমালোকৰ আশীৰ্বাদ কৰিছোঁ, একদম বুঢ়ী মানুহ নিচিনা আশীৰ্বাদ দিছোঁ দেই। অ'কে বিজয় চৌহানে আকৌ লিখিছে, আহিব কেতিয়াবা সদিয়া, নিশ্চয় যাম, নিশ্চয় বিজয়, একদম সাংঘাতিক মানে যাবলৈ মন গৈ আছে, এটা ট্ৰিপ যে ল'ম, একদম সদিয়া পৰা ধুবুৰীলৈকে ঘূৰিম, আৰু সদিয়াত পূৰা বেছিকৈ থাকিম চবতে, যদি এমাহৰ ট্ৰিপটোত দুদিন তিনিদিনকৈ চবতে পৰে, সদিয়াত 7 দিন থকাকৈ যাম, আৰু তোমালোকৰ ঘৰলৈকে যাম দেই, খালি খোৱাবা আৰু কিবা কিবি, গাহৰি কিবা হাঁহ এনেকুৱা ধৰণৰ বস্তু খাই মই বৰ ভাল পাওঁ, খোৱাবা হা, অ'কে। নিৰঞ্জন বৰাই লিখিছে, মাতটো শুৱলা আপোনাৰ, থেংক ইউ নিৰঞ্জন, ক'ৰ পৰা কৰিছে আপুনি জনাবচোন, অ'কে এইখিনিতে আৰু কেইটামান খবৰ দি লওঁ বুলি ভাবিছোঁ, তাৰ মাজতে পানী অকণো খাই লওঁ বুলি ভাবিছোঁ, পিয়া লাগিছে দেই, এইখিনিতে খবৰ এটা আছে, খবৰ নহয় মানে একচুৱেলি, এই যে বৰষুণটো দি থাকে অনবৰতে, ইমান বৰষুণ দিছে এইকেইদিন, বৰষুণৰ কোবত মানে অৱস্থা, কোনো ঘৰৰ পৰা বাহিৰত ওলাব নোৱাৰা অৱস্থা, আৰু গুৱাহাটীততো আৰু ক'বই নালাগে, মানে চচল, হাতীগাঁও, কাহিলীপাৰা, বশিষ্ঠ আৰু বাকী তৰুণ নগৰ এইখিনিতো আছেই আৰু চবেই গমেই পায়, ইমানেই পানী, আৰু পানীৰ চোটত মানে পানীৰ কাৰণে হেৰি হৈ গৈছে ট্ৰেফিক জাম, অফিচলৈ যদি ওলাই আহোঁ আপোনাৰ 9টা বজাত, অফিচ আহি পাওঁতে 10টাই বাজে প্ৰায়, তেনেকুৱা হয় তাৰমানে, 1 ঘণ্টা আগত আজিকালি অফিচলৈ ওলাবলগীয়া হৈছে জামৰ কাৰণে, মানে অন্য একো নহয়, আৰু অন্য কথাত যাম নহয়, অকল পানীৰ কাৰণে, এই যে পানীৰ সমস্যাটো কেতিয়া শেষ হ'ব নহয় আমাৰ, একদম মানে অশান্তি লগা হৈছে আৰু, নহয় জানো, হয়নে নহয় বাৰু ক'বচোন দেই, হয়নে আপোনালোকে কি ভাবে এই বিষয়ে, মই কিন্তু অশান্তি পাইছোঁ আৰু,
য'ত 10-15 মিনিটৰ আগত ওলালে হয় তাত 1 ঘণ্টা আগত ওলাবলৈ লগা হৈছে। অশান্তিটো লাগিব হয় নহয় বাৰু? আমি মাইকী মানুহ ৰন্ধা বঢ়াটো থাকেই, মাইকী মানুহসকলে জানিব কথাটো, ক'ব হয়নে নহয় ক'বচোন, চবেই হাত দাঙিব এনেকৈ, তেতিয়া গম পাই যাম। ইয়েছ বুলি লিখিলেও গম পাম বাৰু। এনেকৈ গৈ আছে মেছেজবোৰ, গৈ থাকিব যে পটককৈ পঢ়ি লওঁ হা, তাৰপিছত আৰু বেলেগ কথা পাতিম, মানে আকৌ মেছেজখিনি গুচি গ'লে নেদেখিম আৰু। অ'কে, নিৰঞ্জন বিজয় চৌহানেও কিবা MSD লিখিছিলে যে মই বুজি পোৱা নাছিলোঁ, তেখেতে আকৌ লিখি দিছে মহেন্দ্ৰ সিং ধোনী। শ্বৰ্টকাটত লিখিছিলে, মই ধৰিব পৰা নাছিলোঁ। ঠিক আছে, মোৰো হাই ফাই বিজয়। বড়োৱে, চৰি, জুৰিয়ে লিখিছে, সৰুতে কৰি থৈছোঁ বা, চবতে কৰি থৈছোঁ বা, আচ্ছা আচ্ছা, থেংক ইউ জুৰি। আৰু চবকে ক'বাও কৰি ল'বলৈ, তোমালোকৰ ফেমিলি হওক, ওচৰ চুবুৰীয়া হওক, ফ্ৰেণ্ডছ হওক, চবকে ক'বা, ছাবস্ক্ৰাইব, লাইক, কমেণ্ট, ফ'ল' কমেণ্ট কৰিম, শ্বেয়াৰ কৰিম। অ'কে, থেংক ইউ ছ' মাছ। এইটো কৰি দিবা, এতিয়াতে কৰি দিয়া, জাষ্ট যাতে তোমাৰ ফ্ৰেণ্ডছ ফেমিলি চবেই চাব পাৰে। তাৰপিছত টুনু দাসে আকৌ লিখিছে, মই গোৱালপাৰাৰ পৰা কৈ আছোঁ বা। অ'কে, গোৱালপাৰা, কি ক'ম, আজি মানে মোৰ ফেভৰেট জেগা পাই চবে কৰি আছে নেকি, তাৰমানে মোৰ ধৰিব পৰা নাই। গোৱালপাৰা বুলি কওঁতে এটা কথা মনত পৰিলে, গোৱালপাৰা আগিয়া যে আছে, জানা নেকি? জানা যদি লিখাচোন পটককৈ, তেতিয়া মই গম পাম। আগিয়া যে, আগিয়াত মোৰ এঘৰ মানুহ চিনাকি আছে, গোৱালপাৰা বুলি ক'লে মোৰ সেই মানুহবোৰলৈ লগালগ মনত পৰে। কেনেকুৱা মৰমীয়াল, ইমান ভাল লাগে সঁচাই। মোক যদি কেতিয়াবা কেনেবাকে এই প্ৰগ্ৰেমটো চাই তেখেতসকলে, তেতিয়াহ'লে মই ইয়াৰ পৰাই তেওঁলোকক নমস্কাৰ জনাইছোঁ, সেৱা জনাইছোঁ। কিবা কিবি কাৰণত, ব্যস্ততাৰ কাৰণে হয়তো যাব পৰা নাই আপোনালোকক, কিন্তু মই বৰ মনত পেলাই থাকোঁ, বিৰাট ভাল লাগে। ঠিক আছে, থেংক ইউ টুনু, তোমাৰ কাৰণে আজি তেখেতসকলক মনত পেলাব পাৰিলোঁ, থেংক ইউ ছ' মাছ। আৰু ধ্ৰুৱ শৰ্মাই লিখিছে, ক্ৰিকেটত ধোনী দা আৰু ছিংগিঙত জুবিন দা, একদম হাই ফাই। ঠিক, আৰু আৰু লিখিছে, ক্ৰিকেটত ধোনী দা, ছিংগিঙত জুবিন দা, আৰু অলকৰ ঠাই কোনেও ল'ব নোৱাৰে, এওঁলোকৰ, আচ্ছা আচ্ছা, এওঁলোকৰ ঠাই কোনেও ল'ব নোৱাৰে, ঠিক ঠিক, সেইটোতো হৈয়ে দি আছোঁ। জুবিন দা, ধোনী, পাপন দা, চবকে ভাল পাওঁ মই, আৰু তোমাৰ লগতে ময়ো ধোনী দা কৈছোঁ, চোৱাচোন ইম্পেক্ট পৰিছে। অনুপম বৰা, বোকাখাত খটিয়া খলিৰ মই, একদম কি ক'ম আৰু, মোৰ একদম ঘৰৰ ওচৰৰ মানুহ, মানে খটিয়াখলিত পেহীৰ ঘৰ মোৰ, গজৰাজ হোটেলৰ পুৰি, গজৰাজ, মই কিবা গোপালকৃষ্ণনে কিবা কৈছিলোঁ ন, গজৰাজৰ পুৰি, কলেজত যাওঁতে আগতে গজৰাজৰ পুৰি নেখালে দিনটোৱে পুৰা নহৈছিলে পাই, আজিকালি যে নোপোৱাই হ'লোঁ আৰু, এবছৰেই হ'ল নেকি, আৰু পুৰি, গজৰাজ হোটেলৰ পুৰি, পেৰা, বঢ়িয়া, পেৰাটোতো আৰু বোকাখাটৰ গোটেই ৱৰ্ল্ড ফেমাছ, ৱৰ্ল্ড ফেমাছ, ভাল লাগিল বা, ময়ো নাটকৰ সৈতে জড়িত, বোকাখাট সাৰথি নাট্য দলৰ হৈ মই নাটক কৰিছিলোঁ। আচ্ছা, একে লাইনৰে মানুহ তেতিয়াহ'লে আমি, কেতিয়াবা লগ পাম, আহিবাচোন আমাৰ ইয়ালৈ, আমাৰ অফিচলৈ, ঠিক আছে, এড্ৰেছটো দি দিম বাৰু। আৰু প্ৰমিত ৰাজে লিখিছে, বা মোৰ ভাল, মোৰ ঘৰ দেৰগাঁৱত, বা আপোনাৰ অকণমান এক্টিং চাব পাৰিম নেকি? এক্টিং চাব পাৰিবা, কিন্তু এটা কথা, মানে এতিয়া মোৰ ডাইলগ চাইলগ নহয় একো মনত নাই জানা, মোৰ খুব বেয়া স্বভাৱ এটা আছে, মই নাটক কৰোঁ লগে লগে মোৰ ডাইলগখিনি পাহৰি থাকোঁ, তাৰমানে যি বছৰ মই থিয়েটাৰত থাকিলোঁ, থিয়েটাৰ 12 তাৰিখে যদি শেষ হ'ল, 13 তাৰিখে ৰাতিপুৱাৰ পৰা মোৰ ডাইলগ চব পাহৰি যাওঁ, এইটোৱে মোৰ প্ৰব্লেম, আৰু এতিয়া তেনেকৈ ডাইলগ একো মোৰ মনতেই নাই ক'বলগীয়াকৈ, পিছত বাৰু কেতিয়াবা কৰি দেখাম দেই, প্লিজ বেয়া নাপাবা হা। আকৌ লিখিছে জুৰিয়ে, মোৰ গুৱাহাটীত আৰু হাবিৰ ডিব্ৰুগড়ত ঘৰ, হাবি গান গাই নতুন ল'ৰা হয়, আশীৰ্বাদ কৰিব যাতে নিহাৰ নীলাভ কোঁৱৰে আগুৱাই যাবলৈ। অ'কে অ'কে, একদম ভাল কথা, আৰম্ভণি, নতুন ল'ৰা মানে নতুনকৈ আৰম্ভণি কৰিলেহে মানুহ পুৰণা হ'ব নহয় জানো, গতিকে সুন্দৰ হ'ব, সাহসেৰে আগুৱাই যাবলৈ ক'বা, মোৰ ফালৰ পৰা আশীৰ্বাদ ক'বা, শুভেচ্ছা ক'বা,
একদম সুন্দৰকে নিজৰ খালি একাগ্ৰতাটো আৰু নিজৰ পৰিশ্ৰমটো তেখেতক কেতিয়াও ৰখাবলৈ নিদিবা, লগত তুমি থিয় হৈ থাকিবা, কেলে নোৱাৰিব, সফলতা পাবই পাব, সেইটো নিশ্চিত কথা। খালি সময় লাগিব পাৰে, কিন্তু সফলতা সফল হ'বই, তাৰমানে সেইটো নিশ্চিত। গতিকে মোৰ ফালৰ পৰা মই তোমাক আৰু তোমাৰ হাজবেণ্ডৰ কাৰণে শুভেচ্ছা জনালোঁ, আৰু কেতিয়াবা লগ পাম, আহিবা আমাৰ ষ্টুডিঅ'ত, যেতিয়া নিহাৰ নীলাভ কোঁৱৰ যেতিয়া একেবাৰে প্ৰখ্যাত বিখ্যাত ছিংগাৰ হৈ যাব, মই ল'ম ইণ্টাৰভিউ, কথা দিলোঁ আজি। ঠিক আছে, তনু দাসে লিখিছে, জানো বা, হা জানা, অ'কে ঠিকে আছে। অনুপম বৰাই লিখিছে, হয় বাইদেউ কেতিয়াবা লগ, আহিবা আহিবা অনুপম, একদম ঘৰৰ ওচৰৰ ল'ৰা, আৰু মই ঘৰলৈ গ'লেও সেইফালে তোমাক লগ পাম, বা আমাৰ অফিচলৈ আহিবা, গুৱাহাটীলৈ আহিলে লগ পাম দেই, ভাল লাগিব। আৰু এইখিনিতে আকৌ কেইটামান কথা কওঁ, ট্ৰেণ্ডিং কথা কৈছোৱে যেতিয়া, তাকে পটককৈ মনত পৰিলে, ৰিয়া চক্ৰৱৰ্তী কেনে পাহৰিব পাৰোঁ বাৰু, ট্ৰেণ্ডিঙৰটো একেবাৰে টপ লিষ্টত আছে তেখেত, নহয় জানো। গতিকে ৰিয়া চক্ৰৱৰ্তীৰ এটা নিউজ দিওঁ, ৰিয়া চক্ৰৱৰ্তী চৈধ্য দিন জেলত থকাৰ পিছত এৰেষ্ট হৈছিলে, গ্ৰেপ্তাৰ হৈছিলে তেখেত, এৰেষ্ট হোৱাৰ পিছত 14 দিন তেওঁ জেলতেই কটালে, কটাই পেলাই কালি তেওঁ ৰিলিজ, মানে জেলৰ 14 দিন সময় তেওঁ পাৰ হ'ল। পাৰ হোৱাৰ পিছত আকৌ তেওঁ মানে হেৰি কৰা হ'ল, আদালতত জামিনৰ কাৰণে তেওঁ হেৰি কৰিছিলে, আবেদন কৰিছিলে, কিন্তু জামিন নিদিলে তেওঁক। আকৌ আজি তেওঁ মানে শুনানি হ'ব বুলি শুনিছোঁ, আজি হ'ব, তাৰমানে কোনটো সময়ত হ'ব একজেক্টলি নাজানো, কিন্তু আজি তেওঁ শুনানি হ'ব চাগে, তেওঁৰ আৰু ন্যায়িক জিম্মা যি হয় যে, যিটো মানে আকৌ ৰাখে জেলত, আকৌ চাগে সময়সীমাটো বঢ়াই দিব বুলি জানিব পাৰিছোঁ বিশেষ সূত্ৰে। আৰু তেখেতৰ ককায়েক চৌভিকক 6 অক্টোবৰলৈকে অলৰেডি বঢ়াই দিলে, তেওঁক যাবলৈ দিয়া নহ'ল। গতিকে কি ক'ম আৰু, ন' কমেণ্টছ বুলি কৈছোঁ, সেয়াই কথা। তাৰপিছত চবৰে লাঞ্চ হ'লনে, ভাত পানী খোৱা হ'লনে জনাবচোন, মোৰ ভোকো লাগিছে কিন্তু দেই। তাতে গাহৰিৰ কথা কৈ দিছে, কি ক'ম, বোকাখাটৰ পুৰীৰ কথা কৈ দিছে অনুপমে, ভোকটো লাগিবই ন, আপোনালোকে খালে নাই আৰু কিহেৰে খালে জনাবচোন, জানিও ভাল লাগে নহয়। আৰু আৰু গৈ আছে মেছেজবিলাক, ৰ'ব দেই পটককৈ পঢ়ি লওঁ দুটামান। অ'কে, আব্দুল হাছিব জনি এডভকেট, গুড আফটাৰনুন মেডাম, গুড আফটাৰনুন, আৰু ক'ৰ পৰা কৈছে আপুনি জনাবচোন, এডভকেট ন আপুনি, অ'কে ঠিক আছে, জনাবচোন দেই ক'ৰ পৰা কৈছে কি কথা, আৰু লাঞ্চ কৰিলে নাই সেইটোও জনাব। বৰজুৰি, অ' চৰি, তোমাক বাৰে বাৰে বৰজুৰি কৈ, জুৰি মনত পেলাই লৈছোঁ, জুৰি অফিচটো ক'ত আছে জনাব, যাম বাৰু, কিবা খাব মন গ'লে ক'ব, একদম মনে মনে ক'ম সেইটো তোমাক মই, ৰ'বা পাৰ্চনেলি ক'ব আৰু মই বনাই লৈ যাম, ঠিক আছে, সুন্দৰ, এয়াহে ছোৱালী। মোৰ ৰেচিপি চেনেল এটাও আছে ইউটিউবত, সুৰিয়া কি চিফুং সুৰিয়া যাত্ৰা বুলি, অ'কে এইটো মই ছাবস্ক্ৰাইব কৰি ল'ম। মই কুকিং কৰি বিৰাট ভাল পাওঁ, জানানে নাই, মই একদম মানে ঘৰত যদি এনেই নাথাকোঁৱে, তাৰমানে থাকিলে কুকিং মোৰ বনোৱাত বিৰাট চখ, কেতিয়াও এলাহ নালাগে মোৰ, ৰাতি যদি 11টাতো অফিচৰ পৰা যাওঁ, ঘৰত গৈ আকৌ বনাওঁগৈ কিবা এটা, কিবাকিবি মানে ক্ৰিয়েটিভ কৰি থাকি ভাল লাগে মোৰ, ভাত মানে ৰন্ধাৰ ক্ষেত্ৰত তাৰমানে বিৰাট ভাল পাওঁ। গতিকে এই চেনেলটো মই ছাবস্ক্ৰাইব কৰি ল'ম এই শ্ব'টোৰ পিছত, ঠিক আছে, তাতে মেছেজো দিম তোমাক, চাবা কি কি বনোৱা জনাবাচোন দেই, লিখাচোন কি কি বনোৱা তুমি, কি কি ভাল বনোৱা, মানে স্পেচিয়েলি তোমাৰ মতে তুমি কি ভাল বনোৱা, আৰু তোমাৰ হাজবেণ্ডে তোমাৰ হাতৰ আটাইতকৈ ভাল পোৱা ডিছটো কি জনোৱাচোন, শুনো মানে চাওঁ মানে পঢ়োঁ। অ'কে, আৰু ভণ্টি পল্লৱীয়ে লিখিছে, শুভ দুপৰীয়া বা, শুভ দুপৰীয়া, অনুষ্ঠানটো লাইভ চাই আছোঁ, আৰু চি মোৰ বুলি কৈছে, লাইভ চাই আছোঁ, ভাল লাগিছে, থেংক ইউ, চাই থাকা হা, একদম শেষলৈকে মোৰ লগত থাকিবা কিন্তু। আৰু ভাত খালা, চবকে সেইটোৱে সুধিছোঁ, মোৰ যে ভোক লাগিছে। আৰু ক'ৰ পৰা কৈছানো পল্লৱী, জনাবাচোন।
ओके आरो আব্দুল হাসিব জনিয়ে লিখিছে আই এম ফ্ৰম হোজাই ডিষ্ট্ৰিক্ট। ওকে হোজাই সুন্দৰ, গৈছোঁ হোজাইও গৈছোঁ, মই ভাল লাগে গৈ পেলাই তাত জেগাডোখৰ। তাতো থিয়েটাৰ কৰিবলৈ গৈছিলোঁ একচুৱেলি, সুন্দৰ জেগা। আৰু প্ৰমিত, আপুনি ইয়াতে থাকে নে হোজাইতে থাকে, গুৱাহাটীত থাকে নে, তাৰমানে সেইটো সুধিছোঁ, জনাবচোন। আৰু চাই থাকিব প্ৰগ্ৰামটো হা। আৰু ইমান মৰম লগা, প্ৰমিত ৰাজে লিখিছে ইমান মৰম লগা বা এজনী কেনেকে বেয়া পাম বাৰু, থেংক ইউ, বেয়া নাপাবা তেতিয়াহ'লে, একদম লাইভ গ'লেই আহিবা হা চাবলে, কমেণ্ট কৰিবা ধুনীয়া ধুনীয়া। নাই নাই বেয়া নাপাওঁ দেই বা, আপোনাক লগ পাম হা, একদম আহিবা লগ পাম আমি, বিৰাতে ভাল লাগিব তোমালোকক যদি লগ পাওঁ মই, আহিবা আমাৰ অফিচলে, আমাৰ পেজখনতে আছেই, নাম্বাৰ আছে, তাৰপিছত অফিচৰ এড্ৰেছ আছে, তোমালোকে গৈ পেলাই আহি যাবা ধুনীয়াকে লগ ধৰিম। খালি খোৱা বস্তু এটা লৈ আহিবা মোৰ কাৰণে, ঘৰত বনোৱা, ধেমালি কৰি থাকোঁ দেই, তোমালোকে বেয়া চেয়া পাই নাযাবা আকৌ ঘপককে। জুৰিয়ে লিখিছে ভাত খাই খাই চাই আছো বা নাৰিকলৰ চাটনি চাটনি আৰু মূলা ভাজি দি, কি ক'ম আৰু, মোক মানে আজি ভোক লগাই হেৰিব চবে, খোৱা খোৱা তোমালোকৰে দিন আৰু, খাই থাকা। আৰু ক্ৰিষ্টিনোৱে লিখিছে সেইকাৰণে আপুনি ইমান ক্ষীণ, এইটোৱে ঠিক ধৰিছে এখেতে, সেইকাৰণে মই ইমান ক্ষীণ, আকৌ খাই যে বেয়া পাওঁ, হয়নে নহয় বাৰু, তাকে কি কৰিবা উপায় নাই আৰু, এটা বয়সত হৈ যায় মানুহ, চেষ্টা কৰিছোঁ, চেষ্টা অসাধ্য একো নাই বুলি কয় নহয়। আৰু আমাৰ বৰ মৰমৰ বা এগৰাকীয়ে চাই আছে, নৱনীতা গগৈ ভৰালী, তেওঁ ঘৰত মোৰ নাম পিকু, পিকু বা চাই আছে ন, চাই আছে যদি ভালকৈ কিবা এটা লিখকচোন মোৰ কাৰণে, আপুনিতো বৰ ধুনীয়া ধুনীয়া লিখে, থেংক ইউ পিকুবা, চাই থাকিব দেই লাষ্টলৈকে। আমাক পঢ়োৱা ছাৰৰ ছোৱালী পিকুবা, বনগাঁৱৰ মোৰ মাহঁতৰ ঘৰৰ ওচৰত, মই যোনখন স্কুলত পঢ়িছিলোঁ পিকুবাৰ দেউতাক তাৰে মেথছৰ টিচাৰ আছিলে। যোগী প্ৰাঞ্জল কুমাৰ নাথে লিখিছে মই ডিব্ৰুগড়ৰ পৰা চাই আছোঁ, হাই যোগী, থেংক ইউ মোক চাই থকাৰ কাৰণে, কেনেকুৱা লাগিছে আমাৰ প্ৰগ্ৰেমটো, ভাল পাইছেনে বেয়া পাইছেনে জনাবচোন দেই, লিখকচোন। আৰু আপোনাৰ ঘৰ ডিব্ৰুগড়ত নে আপুনি ডিব্ৰুগড়ত থাকেহে সেইটো জনাব, আৰু কি কৰে কি নাই অলপমান নিজৰ পৰিচয়টো যদি দিয়ে ভাল লাগিব। পল্লৱীয়ে লিখিছে ভাত খালোঁ বা, মই গুৱাহাটী গণেশগুৰিৰ পৰা চাই আছোঁ, অ'কে ইয়াতে গণেশগুৰিত থাকা যে কিবা কৰানে নে আচল ঘৰ গুৱাহাটীতে নে কি জনাবাচোন দেই। আৰু ক্ৰিষ্টিনোৱে লিখিছে ৰসগোল্লা বা, ৰসগোল্লা মানে খাই ভাল পোৱা তুমি নে কি, নুবুজিলোঁ আকৌ, আকৌ লিখাচোন কিনো লিখিলা, ঠিক আছে। এইখিনিতে আৰু এটা কথা, ট্ৰেণ্ডিং নিউজ এটা ক'ব খুজিছোঁ, কোনে কোনে দীপিকা পাডুকোনক ভাল পায় বাৰু অকণমান জনাব নেকি, তেতিয়া মই কথা এটা ক'লো তেন্তে, মানে কোনোবাই লিখকচোন কোনে ভাল পায় দীপিকা পাডুকনক, ভাল পায় নে বেয়া পায় চব লিখিলে কথা এটা জনাম তাৰমানে দেই। গতিকে তাৰ আগতে আপোনালোকে জনোৱালৈকে মই মেছেজ এটা পঢ়ি লৈছোঁ, আজি আপোনাৰ ৰেচিপিৰে গাহৰি বনাম, আহিব খাবলৈ, নীলু য়াংজু, একদম সেই যে লাইশাক আৰু বাঁহৰ গাজ, আহিম আহিম, ক'ত ঘৰ তোমাৰ ক'বা খালি, নিশ্চয় আহিম, আজি ৰাতিৰ সাজ তেতিয়াহ'লে তোমাৰ তাতে আৰু আমাৰ গোটেই ফেমিলিটো দেই, থেংক ইউ মাতাৰ কাৰণে, বনাবা খালি এনেই নক'বা আকৌ। আৰু জুৰিয়ে লিখিছে গাহৰি তিল দি, গাহৰি কচু তেল নিদিয়াকৈ মছলাবিহীন, একদম মই মছলা খাই বেয়াই পাওঁ, মছলা নিদিয়া বস্তুৱে ভাল লাগে, গাহৰি লাইক লাই শাক দি বইল, হাঁহ মাংস কোমোৰা দি, জুৰি প্লিজ মোৰ কাৰণে যদি কিবা আনিম বুলি ভাবা কেতিয়াবা এইটোৱে আনিবা দেই, মোৰ প্ৰিয় প্ৰিয়েষ্ট খাদ্য মানে, অ'কে কোমোৰা দি, আৰু আছে আৰু আছে, তোমাৰ মানে হাজবেণ্ডে এইখিনি খাই ভাল পায় হয়নে নহয়, তোমাৰ হাজবেণ্ডৰ খোৱা পচন্দ মোৰ খোৱা পচন্দ একে যেন পাইছোঁ। অনুপম বৰাই লিখিছে চেষ্টাৰ অসাধ্য গাহৰি মাংস বাইদেউ,
সিষ্টাৰৰ খাদ্য গাহৰি মাংস, চেষ্টা কৰি কৰি লাষ্টত এদিন গাহৰি মাংস খাই দিওঁ চব চফা, হয় নহয়? সেইটোৱে হৈছে, ঠিকে কৈছা অনুপম। পিছে তুমি খোৱা নাই গাহৰি মাংস? কবাচোন, অপেন গাহৰি মাংসৰ কথা ডিছকাছ কৰি আছো ন আমি ছ'চিয়েল মিডিয়াত। ৱাও, অ'কে, দীপিকা পাডুকনে পাডুকনৰ এটা নিউজ মোৰ ওচৰত আছে আজি। দীপিকা পাডুকনৰ দিয়া মিৰ্জা যে, দিয়া মিৰ্জা এক্ট্ৰেছ, তেওঁলোক দুয়োগৰাকীও সেই সুশান্ত সিঙৰ আত্মহত্যাৰ কেছটোত অলপমান ফঁচাৰ নিচিনা হৈছে। তাৰমানে কেলৈ, ড্ৰাগছৰ যে এটা কেছ চলি আছে নাৰ্কটিক্স ডিপাৰ্টমেণ্টৰ ফালৰ পৰা, সেই ড্ৰাগছৰ কেছটোত তেওঁলোক দুগৰাকীও ফঁচিছে। তাৰমানে দীপিকা পাডুকন আৰু দীপিকা পাডুকনৰ যিগৰাকী ছেক্ৰেটৰী হয় কৰিশ্মা বুলি, তেখেত দুয়োজনৰ মাজত যিটো হোৱাটছএপত মানে কথোপকথন হৈছিলে ড্ৰাগছ অনা আৰু নিয়াৰ ক্ষেত্ৰত, তেনেকুৱা কিবা এটা বিষয় লৈ তেওঁলোকে হোৱাটছএপত কথা পাতিছিলে, আৰু সেই হোৱাটছএপৰ যিখিনি মেছেজ ডিলিট কৰি দিয়া গৈছিলে সেইখিনি এতিয়া আকৌ উলিয়াই লৈছে মানে প্ৰশাসনে, আৰক্ষীয়ে। গতিকে সেই মেছেজখিনিৰ পৰা গম পোৱা গৈছে যে 2019 চনত দিয়া মিৰ্জাই ড্ৰাগছ কিনিছিলে কাৰোবাৰ পৰা, আৰু সেই তথ্যটো আহি পৰিছে আৰক্ষীৰ হাতত। গতিকে দিয়া মিৰ্জা আৰু দীপিকা পাডুকন আৰু কৰিশ্মা বোলা যিজন যিজনী ছেক্ৰেটৰী আছে, যিগৰাকী, তিনিওগৰাকীলৈ চামন পঠাব এতিয়া প্ৰশাসনৰ ফালৰ পৰা, তেওঁলোকক মানে সোধ পোছ কৰিবৰ কাৰণে, জেৰা কৰিবৰ কাৰণে পঠিয়াব বুলি মানে বিশেষ সূত্ৰে কথাবোৰ ওলাইছে। গতিকে কি হয় নাজানো। ছাৰা আলী খান, তাৰপিছতে ৰাকুল প্ৰীত, সেইবিলাক সিহঁতকেইজনী সিহঁতকেইগৰাকী এক্ট্ৰেছটোতো অলৰেডি হৈছেই, আৰু এতিয়া দীপিকা পাডুকনৰো দিয়া মিৰ্জাৰো এনেকুৱা অৱস্থা, কি ক'ব আৰু ন, উপায় নাই আৰু। তাৰপিছত মই মেছেজ গৈ ক'ৰবাত পাইছোগৈ, পঢ়ি লওঁ তাতে। ৰসগোল্লা নিচিনা আপুনি, ময়ো মিঠা ধুনীয়া। অ আচ্ছা, মিঠা মাত খাৰ নে মিঠা দেখাত, সেইটো ক'বা, সেইটো ক্লিয়াৰিফাই কৰি দিয়াচোন, তেতিয়া আৰু ভাল লাগিব। ক্ৰিষ্টিনো, ৰাজু বৰা, লকডাউনত গোটেইজনী অৱস্থাই নাই, কিনে শুকাই। অ নক'বা আৰু, কি ক'বা। জুৰিয়ে লিখিছে, অ' কেনিম বা, একদম লৈ আহিবা হাঁহ, নহ'লে একদম আৰু কি ক'ম আৰু, হাঁহ আনিবা, হাঁহ গোমোৰা। অনুপম, খাওঁ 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 খাওঁ। আৰু পল্লৱীয়ে লিখিছে, বা মোৰ হাজবেণ্ডৰ ঘৰ এই হয় অৰিজিনেল, অ' ইয়াতে তোমাৰ হাজবেণ্ডৰ ঘৰ হয় আৰু অৰিজিনেল গণেশগুৰিত, মই বৰ্তমান একো কৰা নাই, হাজবেণ্ডে বিজনেছ কৰে, ইমানেই। আৰু বা আপুনি বা বাকী আপোনাৰ ভালনে বা? অঁ মোৰ একদম ভাল, সুন্দৰ। আৰু আমাৰ প্ৰগ্ৰেমবিলাক চাই থাকিবা আৰু শ্বেয়াৰ কৰিবা আৰু লাইক কৰিবা, ফ'ল' কৰিবা পেজবিলাক, আৰু আমাৰ এপটো ডাউনলোড কৰি ল'বা। ভাল লাগিলে তোমাৰ কথা পাতি পল্লৱী, এনেদৰে আমাক সহায় সহযোগ কৰি থাকিবা, লগত থাকিবা। আৰু এইখিনিতে কওঁ, আপোনালোকে চাই আছে AVP দ্য আসামিজ ভিজুৱেল পৰ্টেল, যিটো হ'ল অসমৰ একমাত্ৰ পৰ্টেল, একমাত্ৰ এণ্টাৰটেইনমেণ্ট পৰ্টেল, আৰু প্ৰথমটো এণ্টাৰটেইনমেণ্ট পৰ্টেল আপোনালোকে চাই আছে। গতিকে আকৌ এটা মেছেজ আহিছে আমালৈ ফৰিদ হুছেইনৰ, তোমাক চাই খুবেই ভাল লাগিছে। থেংক ইউ ফৰিদ, আপুনি ক'ৰ পৰা কৰি আছে, ক'ৰ পৰা মেছেজ কৰিছে জনাবচোন। কুমাৰ যোগী প্ৰাঞ্জল কুমাৰ নাথে লিখিছে, মোৰ ঘৰ ডিব্ৰুগড়ত, মৰিগাঁৱত চাকৰি কৰোঁ, জাগীৰোডত থাকোঁ। অহুৰা, বহুত জেগাত ঘৰ আপোনাৰ ন। এটা কথা জানিব বিচাৰোঁ, মানে মানুহ কেনেকৈ হয়, মানে মানুহ কেনেকৈ হয়। আগতে লগৰবোৰক সুধিছিলোঁ, তই কোন দোকানৰ মাল খাৱ বুলি। দীপিকা পাডুকনক ভাল লাগে, আপোনাৰ দীপিকা পাডুকনক ভাল লাগেতো বুজিলোঁ, কিন্তু ওপৰৰ কথাখিনি নুবুজিলোঁ, মানে মাজৰখিনি, আপোনাৰ ঘৰ ডিব্ৰুগড়ত সেইটো বুজিলোঁ, মৰিগাঁৱত চাকৰি কৰে সেইটোও বুজিলোঁ, জাগীৰোডত থাকে সেইটোও বুজিলোঁ, কিন্তু এটা কথা জানিব বিচাৰিৰ পৰা খাব বুলিলৈকে একো নুবুজিলোঁ। অকণ বুজাই পেলাই যদি লিখি দিয়ে ভাল পাম। দীপিকা পাডুকনক ভাল পায় ন? আচ্ছা, মই অলৰেডি ক'লোৱে দীপিকা পাডুকনৰ কথাটো, যদি অকণমান আগলৈ কৰি পিনে চাই গম পাব। ক্ৰিষ্টিনো চিৰন্তন, ক্ৰিষ্টিনোই লিখিছে, লাই ৰুলো, লাই ৰুল, হ'ব আৰু এতিয়া, আৰু দুপৰীয়াখন লাই ৰুলো নকওঁ নেকি ক্ৰিষ্টিনো, তথাপি চেষ্টা কৰোঁ তুমি লিখিছা যেতিয়া।
লাই ৰুলু লৰাই লুলু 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 হৈ যাব মোৰ পৰা নহ'ব বা একদম স্পীড কৰি স্পীড নালাগে মই এনেই নোৱাৰিছোঁ আকৌ স্পীডত ক'ব পাৰিম নেকি বাৰু কিন্তু তথাপিও শ্ব'টো শেষ হোৱাৰ পিছত আমাৰ অফিচত খেলিম এইটো লাই ৰুলু দেই ঠিক আছে থেংক ইউ এইটো দিয়াৰ কাৰণে তুমি কৈ পেলাই পঠিয়াই দিবাচোন এবাৰ ভইচ মেছেজ কৰি ফৰিদ হুছেইনে লিখিছে মই এতিয়া মেম মুম্বাইত খুব সোনকালে ল'ৰালি গীতটো লৈ আহি আছোঁ ল'ৰালি গীতটো লৈ আহিছে অ'কে আপুনি মিউজিক ইণ্ডাষ্ট্ৰীত আছে নেকি সেইটো ক'বচোন মই ল'ৰালি গীতটো বুলি কোৱাৰ কাৰণে অনুমান কৰিছোঁ আপুনি মিউজিক ইণ্ডাষ্ট্ৰীয়ে হ'ব চাগে গতিকে জনাবচোন আপুনি মিউজিক ইণ্ডাষ্ট্ৰী হয়নে নহয় মই ঠিকে অনুমান কৰিছোঁ নে নাই ঠিক আছে এতিয়া অলপ চলপকৈ মোৰ যাবৰে সময় হৈছে বিদায় ল'বৰ সময় হৈছে যিহেতু পৰৱৰ্তী আমাৰ অনুষ্ঠানসমূহ আহি আছে মই আশালতা অভিনেত্ৰী আশালতা ঢুকোৱাৰ কথা আপুনি কৈছিলোঁ তেখেতৰ ফটোখন দেখাব পাহৰি গ'লোঁ থাকি গ'ল কোনোবাই যদি চিনি নাপালে মই কোৱাৰ কাৰণে এইখন ফটোখন চাই লওক এইখন চিনি পালেনে এতিয়া এইগৰাকী প্ৰত্যেকখন আগৰ চিনেমাত প্ৰত্যেকখন বুলি ক'লেও ভুল নহয় তেওঁ মাকৰ নহ'লে নবৌৱেকৰ এনেকুৱা ধৰণৰ কেৰেক্টাৰ খুব পৰিছিলে পজিটিভ কেৰেক্টাৰবিলাক ভাল লাগিছিলে মানুহগৰাকী চাই পেলাই তেখেতৰ আজি মৃত্যু হ'ল কৰোণাৰ কাৰণে আৰু এইখিনি এটা গান শুনো নি বাৰু গান এটা শুনিবলৈ মন গৈছে ন ধুনীয়া গান এটা শুনো ৰ'ব গানটো হ'ল তিতা কেহা ময়ূৰী দত্তৰ খুব হায়েষ্ট ভিউ মানে কিমান ভিউ মনতে নাথাকে ইমানেই ভিউ গানটো আৰু শুনিও ভাল লাগে গানটো চাইও ভাল লাগে অকণমান দেৰি চাওঁচোন আহক গান এটা অকণমান আপোনালোকেও এনজয় কৰিব অ'কে হ'ল আৰু চালোঁ ভাল লাগিলে ন ময়ূৰীৰ গানবিলাক বৰ ভাল লাগে চাই পেলাই ছোৱালীজনী ইমান ধুনীয়া দেখিবলৈ দাঁতটো বেৰিয়া যে বেৰিয়া দাঁতৰ ছোৱালী বৰ ভাল লাগে ন মোৰো বেৰিয়া আছিলে নাজানো আজিকালি নোহোৱা হৈ থাকিলে কিবা অ'কে এইখিনিতে আকৌ মেছেজ কৰিছে ৰ'ব জুৰিয়ে আপুনি চবৰে কমেণ্ট পঢ়ে যে সেয়ে প্ৰগ্ৰেমটো বেছি ভাল লাগে চাই সঁচাকৈনে পঢ়োঁ আকৌ চবৰে চবেই ভাল কিবা এটা ভাবিহে কমেণ্টখিনি দিয়ে সেইকাৰণে পঢ়িবলৈ মন যায় আৰু মোৰো মন যায় ন মানুহে কি কৈছে কি নাই শুনিবলৈ সেইকাৰণে কমেণ্টখিনি পঢ়োঁ থেংক ইউ ভাল লাগিছে উৰি যে কৈছা চাই পেলাই চাই চাই থাকিবা আৰু ক্ৰিষ্টিনো এইখিনিতে লিখিছে বা আজি ফাৰ্ষ্ট চাই আছোঁ প্ৰগ্ৰেমটো ভাল লাগিল চাই বহুত ভাল লাগিল চাই প্ৰগ্ৰেমটো তাৰমানে সেইটো কৈছে অ'কে থেংক ইউ ক্ৰিষ্টিনো চাইছে আকৌ নেক্সট টাইমো যেতিয়া আহিম বা আমাৰ যিখিনি অনুষ্ঠান আমি লৈ আহোঁ গোটেইখিনি অনুষ্ঠান চাবা লাইক কৰিবা কমেণ্ট কৰিবা আৰু শ্বেয়াৰো কৰি দিবা লগতে ঠিক আছে আৰু জুৰিয়ে কৈছে অকণমান জোৰকৈ ক'ব ভইচটো অহাই নাই বেছি অ' হয় নেকি আৰম্ভণিতে ক'ব পৰা নাই মই ইমান দেৰি শ্ব' কৰি শেষে কৰিলোঁ অ'কে ঠিক আছে এতিয়া শুনিছানে জনাবাচোন আৰু ফৰিদ হুছেইনে কৈছে মই ছিংগাৰ কম্প'জাৰ কাম মিউজিক ডাইৰেক্টৰ মোৰ ফ্ৰেণ্ড লিষ্টত আছা অ' হয় নেকি আচ্ছা আচ্ছা ঠিকে আছে মুম্বাইত থাকা ন ঠিকে আছে একে লাইনৰ মানুহ আমি ন ভাল লাগিলে চাই থাকিবা আমাৰ প্ৰগ্ৰেম এইখিনিতে শেষৰ ফালে আহিব লাগিব বিদায় ল'ব লাগিব আপোনালোকৰ পৰা যিহেতু আমাৰ নেক্সট আৰু প্ৰগ্ৰেমবিলাক আহি আছে আৰু মোৰ পিছত আহিব ৰোহন ৰোহনে লৈ আহিব আপোনালোকলৈ আৰু এনেকুৱা এটা ধুনীয়া লাইভ যিটোৰ নাম হৈছে ইভিনিং ৱাক উইথ ৰোহন গতিকে সেইটো আপোনালোকে চাবলৈ নাপাহৰিব সেইটো 6টা বজাত প্ৰগ্ৰেমটো আহিব লাইভটো আহিব আপোনালোকে ইভিনিং ৱাক উইথ ৰোহন চাবলৈ নাপাহৰিব 6টা বজাত ৰেডি হৈ যাব ফোনটো লৈ পেলাই লাইভটো চাবলৈ ঠিক আছে গতিকে মই এইখিনিতে আপোনালোকক এটা টিপ এটা দিব খুজিছোঁ মানে কিবা এটা দি থৈ যাওঁ বুলি ভাবিছোঁ যিহেতু মই এতিয়া বিদায় ল'ব খুজিছোঁ গতিকে গৃহিণীসকললৈ আৰু যিসকল ল'ৰা মানে বেচেলৰ হয় আৰু তেওঁলোকে ভাত বনাব লাগে ঘৰৰ কাম কৰিব লাগে সেই তেখেতসকললৈ এটা সৰু টিপ এটা দিম কি জানে যিটো মই সদায় ভুগি আছিলোঁ তাৰমানে আগতে গতিকে মই ভাবিছোঁ এতিয়া মই যিহেতু নুভুগা হ'লোঁ বেলেগো নুভুগকচোন বুলিয়ে কথাটো ক'বলৈ ওলাইছোঁ তো হৈছে কুকাৰত যে আমি কেতিয়াবা দাইল দিওঁ দালিটো বা ভাতটো দিয়াৰ পিছত যে ফেন ওলাই পেলাই পৰি যায় গেছ চেছ নুমাই যায়গৈ কেতিয়াবা সেইটো
সেইটো হ'লে বৰ খং উঠে চাবচোন। আপুনি দালিটো বা ভাতটো বহাই থৈ পেলাই কিবা এটা কৰিবলৈ যাব, গেছটো চাই আহি পেলাই চাব চুইচ হৈ আছে। গতিকে সেইটো নহ'বৰ কাৰণে কি কৰিব জানে, দালিখিনি দিব, পানী দিব, নিমখ দিব, হালধি দিয়ে যি দিয়ে দিব, তাৰপিছত তাতে অকণমান তেল দি দিব এচামুচমান ভিতৰত, মানে দালিখিনিৰ ওপৰত, পানীৰ ওপৰতে। তাৰপিছত আপুনি যিমান চিটি লগাই থাকে নপৰে, বাহিৰলৈ ওলাই নাহে দালি, পানীটো মানে বাহিৰত নপৰে। ঠিক আছে, কেনেকুৱা লাগিলে মোৰ এইটো টিপ জনাবচোন, আৰু কাৰ্যকৰী হ'লনে নাই বস্তুটো, ভাল টিপ দিলোঁ নে বেয়া টিপ দিলোঁ। নেক্সট মই যেতিয়া কালি আহিম 1:30 বজাত, তেতিয়া মোক জনাব হা যে সেইটো কৰি চাব, আজি যাৰ যাৰ কুকাৰটো তেনেকুৱা হয়। ঠিক আছে, তেতিয়হ'লে আজিলৈ আহোঁ, ভোকো লাগিছে, 3 বাজিলে, নেক্সট প্ৰগ্ৰেমবিলাকো আহিবলৈ আছে। গতিকে চাই থাকিব AVP The Audio, The Assamese ভিজুৱেল পৰ্টেল, আৰু চাই থাকিব মোক আৰু মোৰ লাইভটো, মোৰ প্ৰগ্ৰামটো স্মাইল উইথ স্মাইলি, আৰু কুইন ৰ'জৰ প্ৰগ্ৰামটো, লাইভটো যিটো আহে 11:30 দ্য কুইন ৰ'জ শ্ব', আৰু ৰোহনৰ 6 বজাত যিটো লাইভ আহে ইভিনিং ৱাক উইথ ৰোহন, আৰু বাকীখিনিও আপোনালোকে যিমান আমাৰ অনুষ্ঠানসমূহ আছে গোটেইখিনি অনুষ্ঠান চাব আৰু উপভোগ কৰিব। আগতেও আমি যিখিনি অনুষ্ঠান আপলোড কৰিছোঁ বা যিখিনি অনুষ্ঠান আমি কৰিছিলোঁ, আপোনালোকে যেনেকৈ যিদৰে আমাক সঁহাৰি জনাইছে, লাইক কমেণ্ট শ্বেয়াৰ কৰিছে, মৰম দিছে, তাৰ কাৰণে আমি বিৰাটেই উৎসাহ পাইছোঁ, বিৰাটেই ভাল পাইছোঁ, থেংক ইউ ছ' মাছ তাৰ কাৰণে। আৰু তেতিয়াহ'লে মই আজিলৈ আহোঁ, আকৌ কাইলৈ 1:30 বজাত লগ পাম, চবকে লগ পাম বুলি আশা ৰাখিলোঁ দেই। আৰু যাৰ যাৰ কমেণ্ট মই পঢ়িব নোৱাৰিলোঁ ক্ষমা খুজিছোঁ, মই পৰাপক্ষত গোটেইখিনিয়ে পঢ়িবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু যাৰ যাৰ মোৰ পৰা ৰৈ গ'ল মই পঢ়িব নোৱাৰিলোঁ, তেওঁলোকক মই ক্ষমা খুজিছোঁ, নেক্সট টাইম তেওঁলোকৰ কমেণ্ট মই নিশ্চয় পঢ়িম। ঠিক আছে, তেতিয়াহ'লে আজিলৈ মাগিছোঁ বিদায়, বাই বাই, লাভ ইউ অল।